খেলপথাৰ এতিয়া বন্ধ, সকলো খেলুৱৈ গৃহবন্দী, কোনো প্ৰেক্টিচ নাই। ঘৰতে থাকি এটা চেইন চেলেঞ্জ আৰম্ভ কৰিলে প্ৰাক্তন ক্ৰিকেটাৰ যুৱৰাজ সিঙে। হাতত বেট বল লৈ নতুন কাইদা। ইউভিৰ মনোনয়ন পাই এইবাৰ ৰণত নামিল শচীন টেণ্ডুলকাৰ। মাষ্টাৰ ব্লাষ্টাৰ আৰু এখোপ চৰা, চকুত মাৰি ল'লে ক'লা কাপোৰ, এবাৰো চন্দ নেহেৰুৱালে বেটে। তুমি বহুত ইজি অপশ্যন দিয়া থা, ইসলিয়ে মই তুমি থাড়া ডিফিকল্ট অপশ্যন দে রা হুম, তুমি নমিনেট কর রা হুম মাই ফ্রেন্ড, কম অন ডু ইট ফর মি বাড়ি। আসরিতে হইছে সাকে, সকুত কোলা কাপুর বাঁধিও শচীনর এই রূপ। আসলতে শচীন শচীনে, কিন্তু সেই চমকর ভেদ ভাঙিলে মাস্টার ব্লাস্টারে নিজেই। ইউভি চ্যালেঞ্জ মানে অ্যাকসেপ্ট কর লিয়া থা আর ওয়াপস তুঝে চ্যালেঞ্জ কর রা হুম ইয়ে পট্টি লগা কে, মগর উসি কে সাথ আই এম অলসো গিভিং ইউ এ রেসিপি মাই ফ্রেন্ড। আসলতে কোলা কাপুরের ফাঁকেরে পৃথিবীখনেই দেখিছিল শচীনে, সেই রেসিপি তেও সকলকে শিকাই দিলে। টুইটাৰত এই চেলেঞ্জ আৰম্ভ কৰিয়ে ইউভিয়ে কৈছিল, শচীন ৰোহিতৰ বাবে এই কাম সহজ হলেও সহজ নহব হৰভজনৰ বাবে। ইজি ফৰ মাষ্টাৰ ব্লাষ্টাৰ, মেবি ইজি ফৰ ৰোহিত শৰ্মা, বাট নট সো ইজি ফৰ হৰভজন সিং। বন্ধুৰ ডাবল চেলেঞ্জ পাই নামি গল হৰভজন। থ্যাংক ইউ ইউভি ফৰ দ্য চেলেঞ্জ, আই প্ৰমিছ টু বি এট হোম টিল দ্য টাইম ইটস ৰিকোয়ার্ড টু বি। আই ফাৰদাৰ চেলেঞ্জ থ্রি অফ মাই মেটস সৌৰভ গাংগুলী, অনিল কুম্বলে। হৰভজনো সফল, এইবাৰ চাওক হিটমেন ৰোহিত শৰ্মাক। থেংক ফৰ নমিনেটিং মি যুৱৰাজ সিং, আই এম কমিটেড টু ষ্টে হোম, আই হিয়াৰ বাই ফাৰ্দাৰ নমিনেট ঋষভ পন্ত, শ্ৰেয়াস আয়াৰ এণ্ড অজিংক্য ৰাহানে। চেলেঞ্জ গ্ৰহণ কৰিবলৈ আহিল স্পিনৰ যাদুকৰ অনিল কুম্বলেও, কিন্তু কুম্বলেৰ কাইদা বেলেগ, তেওঁৰ হাতত বেট নাই। থ্যাংক ইউ বাজি ফর নমিনেটিং মি, আই কুডন্ট ফাইন্ড আ ব্যাট এন্ড আ বল, বাট আই ফাউন্ড দ্য সফট ওয়ান, সো আই উইল কিপ ডুইং দিস, আই উইল স্টে হোম, ফলো দ্য গভর্নমেন্ট গাইডলাইন স্ট্রিক্টলি, প্লিজ ডু দ্য সেম। ভিন্ন রূপ এতিয়া গৃহবন্দী ক্রিকেটাৰ সকলৰ। ঘৰৰ পিছফালে এডাল হাঁকুটি লৈ নেমু টেঙা চিঙা শচীন টেণ্ডুলকাৰৰ এটা ভিডিঅ' ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। এটা কথা ধৰিব পাৰিলেনে, বিৰাট বিৰাট বেটছমেনৰ কেটচ, বুঢ়াৰ হাতত চেঙেলি পৰাৰ দৰে অৱস্থা কৰা শচীনে টেঙাটো থাপ মাৰি ধৰিব নোৱাৰিলে। সেয়াও চৰ্চাৰ কাৰণ, কাৰণ তেওঁ যে শচীন। ব্যুৰো ৰিপৰ্ট, DY365।